আৰক্ষী নিযুক্তি পৰীক্ষাৰ ফলাফল সন্দৰ্ভত আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তৰ সংবাদ মেল অসম আৰক্ষীৰ 5262টা পদৰ ফলাফল ঘোষণা 27 জুনত অনুষ্ঠিত হৈছিল লিখিত পৰীক্ষা 15খনকৈ জিলাত অনুষ্ঠিত হৈছিল লিখিত পৰীক্ষা বিৰাঙ্গনাৰ সদস্য হ'ব বাছনিকৃত মহিলাৰ প্ৰাৰ্থীসকল 22 ছেপ্টেম্বৰত হাঁহপৰা নিযুক্তি পত্ৰ দিয়া হ'ব সফল প্ৰাৰ্থীক পুনৰবাৰ জনাইছো আৰক্ষী নিযুক্তি পৰীক্ষাৰ ফলাফল সন্দৰ্ভত আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তৰ সংবাদ মেল অসম আৰক্ষীৰ 5262টা পদৰ ফলাফল ঘোষণা কৰা হৈছে 27 জুনত অনুষ্ঠিত হৈছিল লিখিত পৰীক্ষা 15খনকৈ জিলাত অনুষ্ঠিত হৈছিল লিখিত পৰীক্ষা বিৰাঙ্গনাৰ সদস্য হ'ব বাছনিকৃত মহিলাৰ প্ৰাৰ্থীসকল 22 ছেপ্টেম্বৰত খানাপাৰাত নিযুক্তি পত্ৰ দিয়া হ'ব সফল প্ৰাৰ্থীসকলক আমি ইতিমধ্যে 9005 জন কেণ্ডিডেটক ইতিমধ্যে আমি ছিলেক্ট কৰিলোঁ এছ আই ইউ বি পৰীক্ষা আমি কৰিছোঁ 15খন জিলাত ইয়াৰ লিখিত পৰীক্ষা হৈছিলে লিখিত পৰীক্ষাৰ পিছত ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট আৰু ফিজিকেল এফিচিয়েঞ্চি টেষ্ট তেওঁলোকৰ পতা হৈছিলে 4 APB বেটেলিয়নত 27/6/2022 আৰু তাৰপিছত ইতিমধ্যে মাৰ্কছ আছিলে ৰিটেন টেষ্টত 100 মাৰ্কছ পি ই টিত মানে এফিচিয়েঞ্চি টেষ্টত দৌৰা জঁপিওৱা এইবিলাকত 40 মাৰ্কছ আৰু এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিজ কিছুমান বন্ধা আছে নিয়ম কানুন তাত 30 মাৰ্কছ আৰু টোটেল 175 মাৰ্ক ইনক্লুডিং অৰেল এণ্ড ভাইভা ভচি তাৰোপৰি আমাৰ এটা ছেগমেণ্ট আছে এছ আই এ বি এছ আই এ বিটো কমাণ্ডো নতুনকৈ এটা বেটেলিয়ন 5টা আমাক খোলাৰ সিদ্ধান্ত অসম চৰকাৰে লৈছে ৰিটেন টেষ্ট তাৰ কাৰণে 24 এপ্ৰিলত পতা হৈছে 2022ৰ তাৰপিছত তেওঁলোকৰ পি এছ টি পি ই টি বৰ টানকৈ পতা আছিলে কাৰণ এইখিনি কমাণ্ডো হ'ব নৰ্মেল যিখিনি এ বি কনষ্টেবল বা ইউ বি কনষ্টেবলৰ যিটো ষ্টেণ্ডাৰ্ডছ তাতকৈ বেছি তাত টাইট কঠিন ষ্টেণ্ডাৰ্ডছ নিৰূপণ কৰা আছিলে তেওঁলোকৰ পৰীক্ষাখিনি 27/6/2022ৰ পৰা 3/7/2022ত শেষ হৈছে মাননীয় মুখ্যমন্ত্ৰীৰ লগত আলোচনা মৰ্মে বৰ্তমানৰ ইষ্টাৰ্ণ কমাণ্ড কমাণ্ডাৰ আছিলে জেনেৰেল ৰাণা প্ৰতাপ কলিতা তেখেতো আমাৰ বন্ধু মানুহ তেখেতৰ লগত আমি একেলগে বহি এই প্লেনটো কৰিছোঁ তেখেতলোকে আমাক যথেষ্ট সহায় কৰিছে হৃদয়তা দেখুৱাইছে আৰু আমাক যথেষ্ট সহায়ৰ মাজেদি আমি আমি থ্ৰুৱেদি এই কমাণ্ডো বেটেলিয়নটো আমি ট্ৰেইনিং কৰিবলৈ সিদ্ধান্ত লৈছোঁ আৰু মই আশা কৰোঁ যেনেকৈ আগৰখিনি আমি ৰিক্ৰুটমেণ্ট কৰিলোঁ এবছলিউটলি ক্লিনলি উইদাউট এনি প্ৰব্লেম উইদাউট এনি অন্যায় নোহোৱাকৈ কোনো আমি যেনেকৈ কৰিলোঁ ঠিক তেনেধৰণে এই বিশেষ ৰিক্ৰুটমেণ্টটো তেনেকৈ কৰা হৈছে আমি বৰ তীক্ষ্ণ নজৰ প্ৰতিটো ষ্টেপতে ৰাখি আহিছোঁ আৰু এইখিনি যিখিনি ছিলেক্ট হৈছে দে আৰ ছিলেক্টেড এবছলিউটলি অন দেয়াৰ অ'ন মেৰিট এণ্ড উইদাউট এনি ফিয়েৰ অৰ ফেভাৰ